এগৰাকী ব্যক্তিক আমি চিনাকি কৰি দিম আমাৰ নামনি অসম লাইভৰ জৰিয়তে আৰু তেওঁ বৰ্তমান মোৰ ওচৰত উপস্থিত আছে বাক্সা জিলা তামুলপুৰ মহকুমাৰ অন্তৰ্গত লুটিবাৰীৰ বৰলীয়াপাৰ গাঁৱৰ নিবাসী তেওঁ মোৰ ওচৰত আছে আহক আমি তেওঁৰ পৰাই তেওঁৰ পৰিচয়টো জানো নমস্কাৰ মোৰ নাম দুলাল দাস মোৰ ঘৰ লুটিবাৰী তিনিআলি চকৰ ওচৰত বৰলীয়াপাৰ গাঁও আজিৰ পৰা 3 বছৰমান আগত মই আৰম্ভ কৰিছিলোঁ গাহৰি ফাৰ্মখন 3 বছৰ আগত মই 16টা গাহৰিৰ পোৱালি দি আৰম্ভ কৰিছিলোঁ এতিয়া মোৰ ফাৰ্মত 51 প্লাছ গাহৰি আছে তাৰে মাজত মই বিক্ৰীও কৰিলোঁ মাজতে এতিয়া বৰ্তমান ভালে চলি আছে ফাৰ্মখন মোৰ প্ৰত্যেক দিনে গাহৰি 1000 টকাৰ ওপৰত খৰচা হয় সদায় মানে দানাৰ নামত বৰ্তমান খৰচ হৈ আছে যিহেতু মূল্য বৃদ্ধি হৈ আছে সমগ্ৰ অসমখনত আপোনাৰ যি ৰেচন পাতিৰ পৰা আদি কৰি চাউলৰ পৰা আদি কৰি সকলোতে মূল্য বৃদ্ধি হৈছে তেনে ক্ষেত্ৰত আপোনাৰ যে গাহৰি পালনৰ যি দানা ব্যৱহাৰ কৰা হয় তেনে ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হৈছে হয় দানাৰ ক্ষেত্ৰত অসুবিধা হৈছোঁ যেহেতু দানাৰ দাম খুবেই বেছি হৈছে আৰু আমি পোৱালি বনাইছোঁ পোৱালিৰ দামো বহুত কম পাইছোঁ সেই হিচাপত আমাৰ অলপ কষ্ট হৈছে তথাপিতো আমি চলাই আছোঁ সেই আমি মানে এইটো আমাৰ ফালৰ পৰা এইখিনি আমি বহুতেই কষ্ট পাইছোঁ এই যে গাহৰি আপুনি ইয়াত কিমানটা আছে আপুনি 50টা আছে আপোনাৰ 51 তো এই গাহৰিক এটা আপুনি প্ৰতিদিনে কিমানজন মানুহ লাগে ইয়াত চোৱা চিতা কাৰণে এতিয়া মই আছোঁ 2জন আছে পৰিয়াল আমাৰ 2জনে মানে হেৰি কৰি আছোঁ চলাই আছোঁ কিমানমান দানা লাগে প্ৰতিদিনে তেওঁলোকৰ মোটামুটি আমি 2বাৰ দানা দিওঁ 2বাৰত আমি যেটো শুকান দানা দিওঁ আৰু কিনা দানাখিনি আৰু অলপ বনায়ো দানা দিওঁ দুয়োটা মিলাই 2 টাইম দিওঁ আৰু মানে এনে ৱেট কৰা নাই কিন্তু আমি মিলাই ফেলে 2 টাইম দিব লাগে আৰু দেখা যায় যে বিশেষকৈ ইয়াতে গাহৰি যেটো পালন জনজাতীয় সমাজৰ মাজতে সীমাবদ্ধ আছে গাহৰি পালনটো তো তেনে ক্ষেত্ৰত আপোনালোকৰ সমাজৰ পৰা কিবা অসুবিধা পাইছে নেকি নাই অসুবিধা পোৱা নাই হয়তো কোনোবাই আলোচনা কৰিছিলে কিন্তু কৰ্মৰ কাৰণে আমি লাজ কৰা নাই বহুতে কৈছিলে যে গাহৰি পোহপাল দিব নোৱাৰে তথাপিতো মই সেইটো আৰু মানে গ্ৰাহ্য কৰা নাই আমি ইয়াতে BTCতে বাস কৰোঁ আমি ইয়াতে গাহৰি পুহি পোহপাল দিম এইটো এটা বিজনেছ আমিতো বেয়া কাম কৰিব যোৱা নাই আমি সেই কামটো কৰি নিজৰ পৰিয়াল পোহপাল দি আছোঁ নিজৰ ল'ৰা ছোৱালীক মানে ভাল পথে আগুৱাই নিয়াৰ কাৰণে আমি এটা চিন্তা কৰিছোঁ আৰু আমি এই গাহৰি পোহপাল দি পৰিয়ালটো ভালদৰে পোহপাল দিব পাৰিছোঁ ল'ৰা ছোৱালীকো ভালদৰে লেখা পঢ়া কৰাব পাৰিছোঁ এইটোৱে মোৰ ফালৰ পৰা মই সকলোকে এটা আহ্বান জনাম এই বস্তুটো যাতে মনত কোনোবাই ভাবি নাৰাখি যে এইটো কাম বেয়া এইটো কাম ভাল সেইটো ভাবিব নালাগে সবকে মই আহ্বান জনাম যদি কোনোবাই মানে নিজৰ শিক্ষাগত অৰ্হতা আছে যদি তেওঁ সময়টো নষ্ট নকৰি যদি তেওঁৰ জেগা আছে তেওঁ গাহৰি ফাৰ্ম কৰি ফেলে তেওঁৰ যেটো চাকৰিতছে ভাল এটা ইনকাম হ'ব তেওঁ ধুনীয়াকৈ তেওঁৰ পৰিয়ালটো চলি যাব পাৰিব হয় ধন্যবাদ কি আমাক জানিবলৈ দিলে যে গাহৰি পালন কৰিও আচলতে চাকৰি পিছে যেটো আমাৰ যেটো প্ৰৱণতা মানুহৰ দৌৰাৰ তো চাকৰিৰ পিছত নদৌৰি শিক্ষিত নিবনুৱাসকলে গাহৰি পালন জৰিয়তে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিবলৈ সক্ষম হ'ব বুলি তেওঁ নিজেও ইতিমধ্যে স্বাৱলম্বী হৈছে আৰু তেওঁ নিজেও আশাবাদী এই ক্ষেত্ৰত